বাছৰ পৰা নুমিলো এইখন বাছতে আহিছো আমি ইমান দূৰৰ পৰা আহিলো কষ্ট কৰি কিন্তু আমি এটা এটা গিফ্ট হেপাৰ পালো কি আছে অৰুণাচল উৎসৱ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ নমস্কাৰ সকলোকে আশা কৰিছোঁ মোৰ ব্লগটি চাই ভাল পাবচোন গুড মৰ্ণিং আমি আছো বৰ্তমান অসমত অকণমান আগবাঢ়িলে গৈ পাম আমি অৰুণাচল আমি অৰুণাচল আহিছোঁ আৰু বৰ্তমান এতিয়া আছোঁ আমি বাছত নহয় নাইট চুপাৰত বৰ্তমান আমি আছোঁ এতিয়া নাইট চুপাৰত টোপনি একদমেই হোৱা নাই আধা কেঁচা টোপনি জানেইতো কেনেকৈ কষ্ট হৈ থাকিছে ইয়াৰ এনেকৈ অৱস্থা বেডিং চেডিং তলতে আছে আৰু কিহৰ কাৰণে আহিছোঁ কি আহিছেতো গম পাইছেই চাগে গম পাইছে মানে গম পাব অলপ দেৰিকৈ তো ভাবিছোঁ ঘৰৰ পৰানো আৰু কি ভিডিঅ' ষ্টাৰ্ট কৰিম একদম মানে যেতিয়া অসমৰ বাহিৰত অৰুণাচলত সোমাম তেতিয়াৰ পৰা ভিডিঅ' আৰম্ভ কৰিম বুলি ভাবিছোঁ এয়া গেট পাইছোঁ বৰ্ডাৰ ইয়াৰ বাহিৰত মানে ভিডিঅ' কৰাত নট এলাউ এলাউ নকৰে ভিডিঅ' কৰিবৰ কাৰণে চাই ভাবিছোঁ বাছৰ ভিতৰৰ পৰাই কৰোঁ ইয়াতে গেট পাছ ল'ব তাৰপিছত আমি এণ্ট্ৰি মাৰি দিম অৰুণাচলত অৰুণাচলৰ নামচাইত গৈ আছোঁ গম পাম বাৰু ময়ো ভালদৰে গম পোৱা নাই ক'ত যাম কি কৰিম গৈ থাকিম দেখুৱাই থাকিম ফাইনেলি বাছৰ পৰা নুমিলোঁ এইখন বাছতে আহিছোঁ আমি আৰু বাছখন হ'ল নতুন বেডিং নুমালোঁ আধা আধি আৰু আধা ওলাব বাকী আছে আৰু ইয়াৰে পৰা আমি ক'ত যাম গম নাপাওঁ গাড়ী আহি আছে নিবৰ কাৰণে নিজৰ বেডিং নিজে কেয়াৰিং কৰিছোঁ গুড মৰ্ণিং চ' আমি য'ত ৰখি আছিলোঁ তাৰ পৰা অলপমান আগুৱাই আহিলোঁ গাড়ীখন বোলে অলপ আগত আছে গোটেইবোৰে আহি আছে ইয়াত দেখিছে আৰু ভাবিছিলোঁ ঠাণ্ডা পৰিব বুলি কিন্তু নাই একে আমাৰ তাৰ ৱেডাৰটো যেনেকুৱা ছেম ইয়াতো সেনেকুৱাই গৰম লাগিব ধৰিছে আৰু অলপ অলপ ইয়াত আকৌলৈকে যাওঁ কি কথা গৈ পালেহে গম পাম বাংলাদেশীটো কাষত দেখি পাই আছে বগা বিল্ডিংটো তাত এইখিনিয়ে আৰু গাড়ীখন কিয় লাগে খোজকাঢ়ি খোজকাঢ়িয়ে গৈ পাই পেলাই ভিতৰত সোমালো কেনেকুৱা ৰুমটো হা আৰু আহিয়ে মই পূৰা বিচনাত বাগৰি গৈছোঁ কেনেকুৱা আমাৰ মানে গাৰ্ড এন আৰ নাই আহি পেলাই আমাৰ লাগে আমাক বিচনা আমাৰ বিচনা কেইখনত আগতে বাগৰি দিছো মোজা চোজা একো খোলা নাই এনেকৈ আৰু ৰুমটো ভালে লাগিছে চাহ মানে আঠটা আঠজনী ছোৱালী দুটা ৰুম দিছে চাৰিটা চাৰিটা স্বামীকেইটা চাৰিগিটা আৰু দেখুৱাম গম পাব আৰু ৰুমটো চি পাম হা অঁ বা একো এটা হ'লে নাই চ' আমি ৰুমটোতো আহি পালোৱেই জাষ্ট এতিয়া খবৰ পালোঁ আমি পৰশুৰাম কুণ্ড যাম মানে আজি প্ৰগ্ৰেম নাই কালি প্ৰগ্ৰেম আছে চ' এতিয়া আহি ফালেতো একো কৰিব লগা কাম একো নাই চ' সেইকাৰণে এনে থকাতকৈ ৰুমত আমি পৰশুৰাম কুণ্ড যাব ৰেডি হ'ব দিছে আৰু ইয়াৰ পৰা লাগিব দুই ঘণ্টামান চ' জল্দি জল্ডি ৰেডি হওঁ একেবাৰে ৰেডি হোৱাৰ পিছত লগ পাম ট্ৰেভেলাৰ কি হলা মামীয়ে বা ইচ আমাৰ সোনকালে চ' আমি তাত যোৱাৰ আগত ব্ৰেকফাষ্ট কৰিব যাম ইয়াৰ ওচৰতে হোটেল আছে তাত ব্ৰেকফাষ্ট কৰিব লাগে নাই ৰ'দ কৰি আছে ন সেইকাৰণে ইয়াতে ওচৰতে হোটেল আছে তাত গৈ আছোঁ আমি খোজকাঢ়ি খোজকাঢ়িয়েই ব্ৰেকফাষ্টটো খাই পেলাই আমি ওলাই দিম ত' আমাৰ ৰাইজসকলে বহি লৈছে কিন্তু এতিয়ানলৈকে অহা নাই ভোক লাগিছেনে নাই এইখিনি কমপ্লিট খোৱা হোৱাৰ পিছত আমি ওলাই দিম ব্ৰেকফাষ্ট আহি গ'ল পুৰি আৰু এইটো চব্জি বন্ধাকবি আৰু আলু হয় বাকীবোৰৰ আহিছে খায়ো আছে আমাৰ দুজনী এতিয়াহে আহিছে খাই লওঁ য'লে আৰু ৰাস্তা বেয়া সেইখিনি মানে কেঁচা ৰাস্তা অলপমান পাই সেইখিনি বেয়া হয় সেইকাৰণে শুব নোৱাৰিম ময়ো ইয়াতে খুন্দা খাই খাই খাৰ ভাল সেইখিনি পুৰাটাই হৈ গৈছে খোজা খাই খাই আৰু এইফালে দেখিছে টোপনি পুৰা গমেই নাই টোপনিত লাল কাম টোপনি মাৰিবই দিয়কচোন কাৰণ টোপনি কমপ্লিট হোৱা নাই কাৰো টোপনি নামাৰা কৰি আমি ডাইৰেক্ট ফুৰিব আহিছোঁ যিয়ে নহওক আহিছোঁ যেতিয়া ওচৰতে পাইছোঁ চাই যাওঁ টোপনি ভাঙিবৰ কাৰণে অলপমান নাছিলোঁ এতিয়াৰ লগত টোপনিটোৱে শেষ হ'ল আৰু লগতে নিজক এনাৰ্জি যেন লগা হৈ গৈছে যাতে আমি তাত গৈ পেলাই ধুনীয়াকৈ ফটো চটো উঠিব পাৰোঁ মানে টোপনিটো ভঙাই লৈছোঁ আৰু কামেই বেছি টাইম নাই আৰু ইমান ধুনীয়া গ্ৰেইনি গ্ৰেইণীত উঠাই দিওঁ দেখোন পুৰা পাহাৰ এইফালেও পাহাৰ আৰু সেইফালে হ'ল বাগান ধৰক কমলাৰ বাগান আছে তাৰপিছত বেহাৰৰ খেতি আছে লগতে চাহ বাগান আছে ধুনীয়াকৈ এনেকৈ কৰি গৈ আছে আমি ফাইনেলি আমি পালোঁ গাড়ীৰ পৰা নুমিলোঁ আৰু অকণমান চাগে ওপৰলৈকে খোজকাঢ়ি যাব লাগিব আৰু এইটোৱে হ'ল সেই নদীটো কিবা নদী হয় সেইটো নাজানো নহয় এই ওপৰলৈকে উঠি যাব লাগিব এই ৰ'দত চিৰি উঠা ধেমালি কাম নহয় তাতে আৰু পানী বটলো অনা নাই আমি খাব কাৰণে গল শুকাই গৈছে লগতে ভাগৰ আৰু বাকী চাওঁতে আহিনে তাতে আৰু টোপনি নাই বহুত দূৰ আহিলোঁ এনেকৈ চিৰি বনোৱা আছে চিৰি চিৰিলৈকে যাব লাগিব মানে চিৰিয়েদি যাব লাগিব ঘাটলৈ সেইফালে মন্দিৰ আছে ঘাটৰ পৰা আহোঁ আগতে তাৰপিছত মন্দিৰ দৰ্শন কৰিম তাৰপৰা ভিউটো চেক কৰক নতুনকৈ ৰাস্তা বনাই আছে চব কাম চলি আছে এইফালে মাঘৰ বিহুত মানুহ বেছি হয় আৰু লগতে বহুত চাফাও আহে মাঘৰ বিহুত তেওঁলোকৰ প্ৰতি বছৰে আহি আছে বাৰু যোগান কৰে আমাৰ লাভটো ইমানেই বেছি বেয়া ইমান দূৰৰ পৰা আহিলোঁ কষ্ট কৰি কিন্তু পানী চুব নাপালোঁ এইবোৰ বনাই থকাৰ কাৰণে মানে ৰাস্তা নোহোৱা হৈ গৈছে পানীৰ ওচৰত যাব চ' ইয়াত যি আহি আছে সেয়ে লাৰিব লাগিব আৰু এই তাত মাছ দেখিছে নে নাই নাজানো এই তলত একদম মাছ পূৰা ডাঙৰ ডাঙৰ মাছ আৰু চাং মাইকী মৰম লাগি আছে আৰু মানুহে কয় ইয়াত গা ধুলে যিমান পাপ থাকে গোটেইবোৰ পুণ্য হয় বুলি কয় আৰু পাপবোৰ কটা যায় তো হয়নে নহয় নাজানো যদি হয় কমেণ্ট কৰিব আৰু তাৰ লগতে এটা কথা যে মাক বাপীয়া থাকিলে হয় মাক বাপীয়াই থাকিলে গা ধুব নাপায় এইটো কিমান সঁচা কথা হয় ক'ব দেই কাৰণ মোৰ পাপা প্ৰত্যেক বছৰে আহে সেইটো আমি বিলিভ নকৰোঁ কিন্তু মোৰ লগৰ কেইজনে কৈছে আৰু মা পাপা থকালৈকে ইয়াত গা ধুব নাপায় বুলি কিন্তু নাজানো আৰু কথাটো সঁচা নে মিছা তোৰ মতে কি সঁচা নে মিছা নাজানো পবিত্ৰ বুলি ক'ব লাগিব কিন্তু আমি আহিছো যেতিয়া চুই গলো হয় কিন্তু বন্ধ কাৰণে আমি যাব নোৱাৰিলো কিন্তু একো নাই ওচৰৰ পৰা চাব পাইছো সেয়ে ভাগ্য আমাৰ আৰু মাছ কেইটা চাওক মাক খুব মৰম লাগি আছে ইয়াতে সেৱা এটা কাঢ়ি লওঁ আৰু ফটো ভিডিঅ' যিখিনি কৰিব লাগে সেইখিনি কৰিম গোটেইবোৰে ফটো উঠাত ব্যস্ত হৈ আছে সেৱাটো কাঢ়ি লওঁ ত আমাৰ ইয়াৰে পৰা ওলোৱা সময় হৈ গৈছে যোৱাৰ আগত এইটো বোলে তাৰে পানী হয় নাজানো হয়নে নহয় কিয় নহয় নহয় কাম কৰিব অলপমান ছিটাই ললোঁ হয়নে নহয় নাজানো ইয়াৰে পানী কিন্তু নামত লৈছোঁ আৰু ভগৱানে যদি একে স্বীকাৰ কৰে কৰক নুমি আহোঁতে যিমান ভাগৰ লগা নাই উঠি আহি উঠি আহোঁতে কেনেকুৱা ভাগৰ লাগিছে যাব পৰা নাই ৰখি ৰখি গৈ আছো লৈ গ'ল অ বান্দৰে অ প্ৰসাদ লৈ গল মান্দৰে পানী খাব মন গৈছে কিন্তু পানী খাব পোৱা নাই গৰম পানী বটল তো আমি ইয়াৰ পৰা ওলাই দিলো এতিয়া তিনিটাই বাজিল গৈ পাওঁতে পাওঁতে গধূলি হ'ব আমি ভাবিছিলো কি গল্ডেন পকৰা যাম কিন্তু আজি যোৱা নহ'ব চাওঁ কালিলৈকে আহিব পাৰো নে নোৱাৰো যদি কালি আহি আহিলোঁ যদি দেখুৱালোঁ যদি নাহিলোতো নাই আৰু আগৰবাৰতো দেখিছে আমি মানে আমি বাইক ৰাইডত আহোঁতে নাম চাই যেতিয়া আহিছিলোঁ তেতিয়াতো গল্ড লেন পকৰাত আহিছিলোঁ বাৰু কিন্তু এতিয়া আৰু এবাৰ ইচ্ছা আছিলে যাবৰ কাৰণে যদি এতিয়া গধূলি হয় তেন্তে নুসুমাওঁ যদি গধূলি নহয় চাওঁ চাঞ্চটো অকণমান আছে বাট ভাগৰো লাগিছে এতিয়া গৈ পাওঁতে দুই ঘণ্টা আঢ়ৈ ঘণ্টাটো লাগিয়ে যাব এতিয়া শুই শুই যাম একেবাৰে ৰুমত গৈ লগ পাম চবে নিজৰ নিজৰ ৰুম খুলি আছে আৰু সোমাব লাগে আমি ফাইনেলি ৰুম পালোঁ আৰু মোবাইলত চাৰ্জ নাই মোবাইলত চাৰ্জত দিওঁ তাৰপিছত কাক এই গা সাম লওক লাইক কয় আমি এটা এটা গিফ্ট হেপাৰ পালো কি আছে অৰুণাচল উৎসৱ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু কি দিছে বটল অমাইগড় কিউড মানে প্ৰগ্ৰেম ষ্টাৰ্ট হোৱাই নাই কালিৰ পৰা ষ্টাৰ্ট হবহে কিন্তু আমাক যিজন ইয়াৰ ডাইৰেক্টৰ হয় প্ৰগ্ৰেম কালচাৰেল লাইনৰ তেখেতে আহি পেলাই আমাক নিজে গিফ্ট হেম্পাৰ কৰিছে গোটেইকেইজনকে আৰু অ' মাইগড এইটো সেয়া অঁ গল্ডেন পকৰা এয়া চিম্পল গল্ডেন পকৰা এইটো যাম বাৰু কালি যাম দেখুৱাম দেখিলে গম পাব মৰম লাগিছে ন অঁ মই মূৰটো খোলা নাই ৰ মূৰটো খুলিম বাকি দেখুৱাম আৰু বিহুৰ ফটো আছে বিদ্যা বিহুৰ ফটো দেখিছো নিজৰ ফটোখন দেখি ৰবই নোৱাৰিলে দেখাবই নোৱাৰিলে বোলো চাও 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 ময়ো নাই চাই মই আছো মোৰ মুখখনো ঢাক খাই গল চামিলিটো চিংগল থাকিল আমাক ইমান ধুনীয়া ৱেলকাম গিফ্ট দিলে চাওক এটা বটল তাৰপিছত এইটো কাপ এইটো কাপ ইয়াত ধুনীয়াকৈ লিখা আছে অৰুণাচল উৎসৱ আৰু এইটো হ'ল ইয়াৰে আই কাৰ্ড এইটো হ'ল গ'ল্ডেন টেম্পুলৰ মানে এটা চিম্পল চাবি ৰিং কলম ডায়েৰী আৰু এখন বুক ৱেলকামটো সঁচাকৈ আমাৰ কাৰণে বহুত সন্মানীয় তেখেতসকলকো আমি সন্মানিত কৰিছোঁ কিন্তু ভিডিঅ' কৰা নহ'ল আৰু কালি ৰাতিপুৱা তাত যাব লাগিব মানে য'ত উৎসৱটো হ'ব তাত যাব লাগিব তাত উদ্বোধনী কৰিব ৰাতিপুৱা মানে চাগে পতাকা উদ্বোধন কৰিব সেইটো কাৰণে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি যাব নিদিয়ে চ' এতিয়া এনেই অলপমান ৰিহাৰ্চেল চলি আছে ইয়াতে আৰু এতিয়া আৰু কি ভিডিঅ' কৰিম একেবাৰে ৰাতিপুৱা দেখাম আৰু সঁচাকৈয়ে বহুত ভাল লাগিছে এনেকুৱা মানে ধৰক এনেকুৱা প্ৰগ্ৰেমত আহি পেলাই ধৰক কিবা এটা সন্মান পাওঁ ইয়াৰে অৰুণাচলৰ এটা স্পেচিয়েল যিকোনো যিয়ে নহওক আৰু কিবা এটা দিব চেষ্টা কৰিছে বহুত বেছিয়ে ভাল লাগিছে চ' কালি প্ৰগ্ৰামত লগ পোৱা মেগ